7 জুলাই নিশাত দুই যুবকৰ ৰহস্যজনক মৃত্যু। মৃত যুবকৰ ফোন নম্বৰ নিশ্চিত কৰিবলৈ 3 দিন লাগিল দিশপুৰ আৰক্ষীৰ। কোনো গ্ৰামাঞ্চল অথবা প্ৰান্তীয় ঠাইত নহয়, ৰাজধানী চৌহদৰ পৰা মাত্ৰ 2 কিলোমিটাৰ নিলগত দুই যুবকৰ ৰহস্যজনক মৃত্যুৰ তদন্তত ইমান পলম কিয়? থানাৰ পৰাও মাত্ৰ 2 কিলোমিটাৰ আঁতৰৰ ভুক্তভোগীৰ ঘৰলৈ যোৱাৰ পৰিৱৰ্তে 3 দিনৰ পাছত মোবাইল নম্বৰ কনফাৰ্ম কৰিবলৈ দিশপুৰ আৰক্ষীয়ে ফোন কৰাৰ পাছতো ধৈৰ্য হেৰুৱা নাই পৰিয়ালটোৱে। কল ৰেকৰ্ডবোৰ ওলাবৰ কাৰণে গ'লে আকৌ নম্বৰবোৰ কনফাৰ্ম কৰিছিলে আৰক্ষীয়ে। সেইখিনিয়ে, এতিয়া তাৰ বাহিৰেতো বেলেগ একো ইনফৰ্মেশ্যন পোৱা নাই এতিয়ালৈকে। আৰু বাকী ৰিপৰ্টটোতো 15 দিন লাগিব বুলি কৈছে, আৰু পুলিচে খালি কালি যোৱাকালি কণ্টেক্ট কৰি কিনে নম্বৰবোৰ আকৌ কনফাৰ্ম কৰিছে। তাৰ 2টা নম্বৰ আছিলে, 2টা নম্বৰ কনফাৰ্ম কৰিছে আৰু কৈছে যে কল লিষ্ট ওলাব আৰু লাগিলে মাতিব বুলি কৈছে। মই কৈছোঁ হ'ব, আমি যেতিয়াই মাতে যাবলৈ ৰেডি আছোঁ। 4 দিনত কিমান আগবাঢ়িল দুই যুৱকৰ ৰহস্যজনক মৃত্যুৰ তদন্ত? এতিয়ালৈকে দুই ভুক্তভোগীৰ মোবাইলৰ কল লিষ্টেই পৰীক্ষা নকৰা আৰক্ষীয়ে সন্ধান পালেনে ঘটনাস্থলীত উদ্ধাৰ হোৱা তৃতীয়টো হেলমেটৰ গৰাকীৰ? সুৰজিৎ সিনহাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পাছৰে পৰা এই প্ৰশ্নই খুদুৱাই আছে পৰিয়ালটোৰ মনত, কিন্তু এতিয়ালৈকে দিশপুৰ আৰক্ষীয়ে দিব পৰা নাই এই প্ৰশ্নৰ উত্তৰ। মই ভাবোঁ চাগে তেখেতসকলে চব ভালকৈ চালি জাৰি চাই আছে, সেইটো কাৰণে অলপ সময় লৈছে। সেইটো এটা মোৰ মানে পজিটিভ থিংকিং। বাকীটো এতিয়া আপোনালোকে চবেই চাই আছে, জানে চব বস্তু। এতিয়া দেখা পাম আমি কি হয় কি নহয়। মৰণোত্তৰ পৰীক্ষাত সুৰজিৎ সিনহা আৰু মুস্তাফিজুৰ ৰহমানৰ শৰীৰৰ বহু ঠাইত দুয়োটা পৰিয়ালে দেখিছিল আঘাতৰ চিন। ৰছীৰে ফাষ্ট লগোৱাৰ দৰে চিন আছিল সুৰজিৎ সিনহাৰ ডিঙিত, উখহি আছিল চকু। এয়া হয় জানো ড্ৰাগ অভাৰডোজৰ পৰিণতি? সেইবোৰ দেখি কেনেতো এনেকুৱা লাগে যেন এইটো মানুহে হিট কৰিছে, তেখেতসকলক হিট কৰিছে বা মাৰিছে। সেইটো দেখি কেনে এনেকুৱা লাগিছে এইটোতো অকল মানে ড্ৰাগ লৈ কেনে অভাৰডোজ হৈ কেনে মৰা কেছ নহয়। আৰু ড্ৰাগ অভাৰডোজ হৈ একে সময়তে একে ঠাইতে দুজন যুৱকৰ একেলগে মৃত্যু হোৱাৰ থিয়ৰিটো মানি ল'ব পৰা নাই দুৰ্ভগীয়া পৰিয়ালে। 2টা মানুহ একেলগতে অভাৰডোজ হৈ কেনে মৰাটো অলপ আচৰিত লাগে, ভাবিলেও অলপ আচৰিত লাগে। মৰিলে এটা মানুহ মৰিব, এটা মানুহ হেৰি হৈ থাকিব অলপমান। 2টা মানুহ একেলগতে অভাৰডোজ হৈ কেনে কেনেকুৱা মৰিলে? 7-17 সুৰজিৎ সিনহাক হত্যা কৰাৰ সন্দেহতে অটল হৈ আছে জ্যেষ্ঠ ভাতৃ। আনকি সুৰজিৎ সিনহা আৰু মুস্তাফিজুৰ ৰহমানক হত্যা কৰাৰ পাছত ঘাতকে শৰীৰত ড্ৰাগ সুমুৱাই দিয়াৰো আশংকা পৰিয়ালৰ। এইবোৰ চব দেখি কেনে মোৰ এনেকুৱা লাগিছে যে এইটো এটা ছেটআপেই নেকি, বনাইছে নেকি, তেনেকুৱাকৈ কিবা মানুহে জানিব যে, সেইটো এটা মোৰ মানে মনত এটা থিংকিং এটা চলি আছে। প্ৰতিদিনে পুৱা 4 বজাত উঠি জিমৰ কামলৈ যোৱাৰ অভ্যাস থকা ভায়েক সুৰজিৎ সিনহাই ড্ৰাগছ সেৱন নকৰে বুলি বিশ্বাস কৰি মৰণোত্তৰ পৰীক্ষালৈ অপেক্ষা কৰিছে দুৰ্ভগীয়া পৰিয়াল দুটাই। তেতিয়ালৈ দিশপুৰ আৰক্ষীয়ে পৰীক্ষা কৰি শেষ কৰিব পাৰিবনে সুৰজিৎ সিনহা আৰু মুস্তাফিজুৰ ৰহমানৰ মোবাইল কলৰ সবিশেষ? কেমেৰাত প্ৰভাত সিঙৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।